আপনাক মোৰ সর্দার টেক চ্যানেলত স্বাগতম জানাইছো। যদি আপুনি মোৰ চ্যানেলটো এতিয়া সাবস্ক্রাইব কৰা নাই, চ্যানেলটো এতিয়া সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিয়ক। আজি মই আলোচনা কৰিম এখন চাৰ্টিফিকেট আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব তাৰ বিষয়ে। যি লকডাউন চলি আছে, লকডাউন যে আপুনি মানিছে তাৰে এয়াই হৈছে প্ৰমাণ। আৰু এই চাৰ্টিফিকেটখন অনলাইনত এভেইলেবল, আপুনি এক মিনিটতে এই চাৰ্টিফিকেটখন বনাব পাৰে আপোনাৰ নিজৰ নামত। তো নেশ্যনেল হিউমেন ৰাইট কমিশ্যন ইণ্ডিয়াৰ পৰা দিছে চাৰ্টিফিকেটখন। আৰু এইখন সকলোৱে নিজৰ নিজৰ নামত এক মিনিটতে বনাব পাৰিব। তো বনোৱাৰ যিটো প্ৰচেছ আজি প্ৰচেছটোৰ বিষয়ে জনাম। তাৰ কাৰণে আপুনি আপোনাৰ মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰত যাব লাগিব। চাৰ্চ বাৰত টাইপ কৰিব লেটছ মাই গভ ডট ইন। ভিডিও ডেসক্রিপশনে দিয়ে দিন, আপনি তারপরে ওয়েবসাইটে তোমার আবার ওয়েবসাইট আছে, ইয়াতে ক্লিক করব। আপুনি এজ এ চিটিজেন আৰু যে আপোনাৰ যদি কোনো অৰ্গেনাইজেশ্যনৰ নামত ল'ব বিচাৰে এজ এ চিটিজেন ইয়াতে ক্লিক কৰিব, যিহেতু আপুনি আপোনাৰ নিজৰ নামতে ল'ব। তাৰপিছত এনে ফৰ্ম এখন খুলি পাব, বিচৰা মতে বস্তুখিনি ফিল কৰিব লাগিব। পেন কাৰ্ড নাম্বাৰ বা ডকুমেণ্টছ নাম্বাৰ, জন্ম তাৰিখ, পিন কোড, ৰাজ্য, জিলা, ইমেইল আই ডি যদি আছে, মোবাইল নাম্বাৰ দিব লাগিব। প্ৰথমৰ পৰা ফিল কৰি যাব। গতিকে শ্ৰী শ্ৰীমতী কি হয় দেখি আপোনাৰ ফুল নেমটো লিখিব। জেণ্ডাৰটো ছিলেক্ট কৰিব, মেল ফিমেল আদাৰ কি হয়। তাৰপিছত আপোনাৰ ডকুমেণ্টছ নাম্বাৰ, এটা আই ডি প্ৰুফ, পেন কাৰ্ড, পাছপোৰ্ট, ভোটাৰ আই ডি আৰু আদাৰ। আপুনি ইয়াৰ পৰা যিকোনো এটা ল'ব পাৰে। ভোটাৰ আই ডিটো দিছোঁ। ভোটাৰটো দিয়াৰ লগে লগে তাৰ ভোটাৰটো নাম্বাৰটো ইয়াতে ফিল কৰিব লাগিব। যাৰ যিটো নাম্বাৰ হয় সেইমতে ফিল কৰিব। তাৰপিছত আপোনাৰ জন্ম তাৰিখ ছিলেক্ট কৰি ল'ব ড্ৰপডাউনৰ পৰা। তাৰপিছত আপোনাৰ এৰিয়াৰ পিন কোডটো দিব। ফটো দিয়ার লগে লগে ফটো দিয়ার লগে লগে রাজ্য আর জেলাটো নিজে নিজে ওটা অটোমেটিক আহি যাব। যদি আপনার ইমেল আইডি আছে দিব পারেন, যদি নাই দিব পারেন, মোর আছে মই দি দিলো।
দিয়াটো ভাল। মোবাইল নম্বৰটো দিব লাগিব, যিকোনো এটা মোবাইল নম্বৰ দিব লাগিব, বা নিজৰ নম্বৰটো দিব, ভেলিড নম্বৰ দিব, কাৰণ সেই নম্বৰটোত অ' টি পি আহিব, অ' টি পি নম্বৰটো লাগিব। ফিল হোৱাৰ পিছত লেংগুৱেজ ছিলেকশ্যনত ক্লিক কৰিব। লেংগুৱেজ ছিলেকশ্যন এতিয়া লেংগুৱেজ আমি চাৰ্টিফিকেট লেংগুৱেজত ল'ব বিচাৰোঁ, এইটোৱেই এইটো দুটা লেংগুৱেজ আছে, ইংলিছ আৰু হিন্দী। মই ইংলিছতে ল'ম, আপুনি আপোনাৰ পচন্দৰ মতে ল'ব পাৰে। লেংগুৱেজ ছিলেক্ট কৰি লৈ আহিব, মোৰ আহিব। যিটো অ' টি পি আহিব আপোনাৰ মোবাইলত, এই অ' টি পিটো ইয়াতে চাই চাই আপোনাৰ ইচ্ছা অনুযায়ী আপুনি চিলেক্ট কৰিব। যিটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰত লিংকটো পঠাই দিব। তাৰপিছত ইয়াৰ পৰা গুচি যাব, মেছেজ বক্স মোৰটো যিহেতু মোবাইলত লৈছোঁ চাৰ্টিফিকেট পাইছোঁ, যি লিংকটো ডাউনলোড করার লগে লগে ডাউনলোড হয়ে যাবে, সব ইয়াতে ওপেন আইসে, ওপেন করে দিলে সার্টিফিকেট কোনো হল বাস এখন সার্টিফিকেট তেনেকেও আপনার নিজরটো ডাউনলোড করবেন।